Hello guys, welcome back to Mission APSC channel. মই আজি ইকোনমিক সাৰ্ভে 1920 বিষয় ডিসকাস কৰিম আৰু 2020 যিবোৰ কম্পিটিটিভ এক্সাম আহি আছে সেই সকলো কম্পিটিটিভ এক্সামত ইকোনমিক সাৰ্ভে বেস কোৱেশ্চন দুটা বা তিনটা কোৱেশ্চন আহিবই গতিকে ইকোনমিক সাৰ্ভে ইন ডিটেইলছত জনাটো যথেষ্ট প্ৰয়োজন সো আহো আজি ডিসকাশনলৈকে ইকোনমিক সাৰ্ভে ডিসকাস কৰাৰ আগতে কিছু কনসেপ্ট আমি জানি লোৱাটো উচিত ইকোনমিক সাৰ্ভে কি হয় ইকোনমিক সাৰ্ভে কোনটো মিনিষ্ট্ৰীয়ে পাবলিশ কৰে আৰু কাৰ আন্ডাৰ ইকোনমিক সাৰ্ভে পাবলিশ কৰা হয় সেই সকলোখিনি কনসেপ্ট আমি জানি লোৱাটো উচিত ইকোনমিক সাৰ্ভে চিফ ইকোনমিক এডভাইজাৰৰ আন্ডাৰত বনোৱা হয় আৰু বৰ্তমান চিফ ইকোনমিক এডভাইজাৰ কোন হৈ আছে কৃষ্ণমূৰ্তি সুব্ৰমণিয়াম কেতিয়া ওপেন কৰা হৈছিল 7th ডিসেম্বৰ 2018 ত তাৰ আগত কোন আছিল অৰবিন্দ সুব্ৰমণিয়াম চিফ ইকোনমিক এডভাইজাৰ আছিল সো এই বছৰৰ যেটো ইকোনমিক সাৰ্ভে পাবলিশ কৰা হৈছে বা ইকোনমিক সাৰ্ভে প্ৰস্তুত কৰা হৈছে হেটো প্ৰিন্টেড ইন lavender colorat publish কৰা হৈছে যেটো কালাৰ 100 rupees currency যেটো নোটস আছে হেটো লগত সেম হয় আৰু ইকোনমিক সাৰ্ভে টো এটা ফ্ল্যাগশিপ এনুৱেল ডকুমেন্ট অফ মিনিষ্ট্ৰি অফ ফাইনান্সৰ হয় যত নেকি আমাৰ ভেৰিয়াছ সেক্টৰস অফ ইকোনমি যোনবোৰ ওভাৰঅল ইকোনমিক ডেভেলপমেন্ট কেনেকুৱা হৈছে বা কোনবোৰ সেক্টৰে কেনেকুৱা ধৰণৰ পাৰফৰম্যান্স কৰিছে লাষ্ট 2019-20 ত আৰু কেনেকুৱা ধৰণৰ আহিব লগা ইয়াৰবোৰত পাৰফৰম্যান্স কৰিব পাৰে সেই গুটেখিনি আউটলাইন কৰা হয় ইকোনমিক সাৰ্ভে আৰু ইণ্ডিয়াৰ ফাৰ্ষ্ট ইকোনমিক সাৰ্ভে কেতিয়া ষ্টাৰ্ট কৰা হৈছিল 1950 and 51 সো এটো কোৱেশ্চন আহিব পাৰে when was India first presented economic survey so answer will be 1950 and 51 so when economic survey was dealing from budget so right answer will be 1964 so কোনটো ইয়াৰৰ পৰা কৰা হৈছিল 1964 onwards so এনেকা ধৰণৰ কোৱেশ্চনবোৰ আপোনালোকে মনত ৰাখিব লাগিব কি ডিপাৰ্টমেন্টৰ আন্ডাৰত ইকোনমিক সাৰ্ভে প্ৰিপেয়াৰ কৰা হয় ইকোনমিক ডিভিজন অফ Department of Economic Affairs. Probable question or vitrat one of this. So, kuntu Ministry of Finance. Our guidance of Chief Economic Advisor. So, the basic difference between economic survey and budget policy then how can you answer it? So, in basic simple way or layman way we can say that economic survey discusses the outlook prospects challenges of the economy kenwa dhoroner ahibologa year brot hobo and perspective kenwa ba what are the challenges ba pratyaban kunbur economy আহিব বা আহিছে সো এনেকুৱা ধৰণৰ ইস্যুজ বোৰ জেনাৰেলি ইকোনমিক সাৰ্ভেত হাইলাইট কৰা হয় আৰু কোনবোৰক ৰিকমেন্ড কৰা হয় যাতে কেনেকুৱা ধৰণৰ পলিচিজ গভৰ্ণমেণ্টে ললে সেই চ্যালেঞ্জেছ বোৰ টেকল আউট কৰিব পাৰি হেবোৰ সাধাৰণতে ইকোনমিক সাৰ্ভে হাইলাইট কৰে বা আউটলাইন কৰে অন দা আদাৰ হ্যান্ড বাজেট ইজ এন এস্টিমেটস অফ ইনকাম এণ্ড এক্সপেন্ডিচাৰ ফৰ আ গিভেন ইয়াৰ এটা পাৰ্টিকুলাৰ ইয়াৰটোত কিমান গভৰ্ণমেণ্টে revenue generate কৰিব বা এক্সপেন্ডিচাৰ কিমান কৰিব বা এডুকেশন সেক্টৰত কিমান কৰিব হেলথত কিমান কৰিব আদাৰ সেক্টৰছ ওপৰত কিমান কৰিব গুটেইখিনি বাজেটত ডিসকাস কৰা হয় সো this purely discusses the financials of each development area of India in where in budget section okay this is a basic difference between economic survey and budget etia who 1920 economic survey যোনবোৰ economic statistics provide কৰিছে সেই statistics বোৰ আহিব লগা exam বোৰত এটা বা দুটা কোৱেশ্চন আহিবই সো সেইখিনি শৰ্ট খিনি বৰ ডায়াগ্ৰাম যদি আপোনালোকে মনত ৰাখিব পাৰে যথেষ্ট উপকৃত হ'ব বুলি মই ভাবো সো কনসেপচুৱেলি সেইবোৰ মনত ৰাখিবলৈ ট্ৰাই কৰক মই আজি যিমান সম্ভৱ লেমন ৱৰ্ডত আপোনালোকক সেইখিনি বুজাবলৈ চেষ্টা কৰিম ফাৰ্স্ট আহো জিডিপি গ্ৰোথ 1920 ইকোনমিক সাৰ্ভে 6.0 to 6.5% প্ৰজেক্ট কৰিছে কি ইকোনমিক গ্ৰোথ আৰু এটা কনফিউজ নহব যে সাধাৰণতে আৰবিআই ওয়াৰ্ল্ড বেংক যোনবোৰ প্ৰজেক্ট কৰে ইকোনমিক গ্ৰোথ ওয়াৰ্ল্ডৰ বা কান্ট্ৰি বেস সো আৰবিআই কৰিব পাৰে হেয়া ওয়াৰ্ল্ড বেংকো কৰিব পাৰে ইয়াত বাট you have to remember one thing that is economic survey of 2019 projected GDP of India is 6.0 to 6.5% so heikhini figure apuni mono rakhibo lagibo aru fiscal or khetrot 3.3 ase but government budgetot koise je due to shortage of revenue so 3.8 target ever government korise aru yate jodi আৰু এটা কথা আপোনালোকে মনত ৰাখিব লাগিব হেতু হৈছে ইনফ্লেশন ইয়াত দুই ধৰণে মেজাৰ কৰিছে হেতু কনজিউমাৰ প্ৰাইস ইনডেক্স কম্বাইন which is nothing but combine of consumer price index plus wholesale price index so hetuk milai ki boli koa hoy consumer price index combined juntu 16-17 not 4.5 asil komi 4.1 hetu hadaronte economic pointer pa jodi soa jay 4.1 is not so much high inflation rate hadaronte acceptable rate of inflation hoy so eto iman concern hobologa kotha howa nai teloke still 4.12 ta target kora hoise aru wholesale price index to 1.5 2019
1920 কমিছে যোনটো 2016-17ত 1.7 আছিল সো সাৰ্ভিসেছত সাধাৰণতে গ্ৰেজুৱেলি ডিক্ৰিজ হৈছে যোনটো 2017-18 8.1 আছিল আৰু 1920ত কমি গৈ 6.9 হৈছেগে সো হেতু এটা আমাৰ মেজৰ সেটবেক বুলি ক'ব পাৰি ইণ্ডিয়ান ইকনমিৰ কাৰণে আৰু এটা ৰিলেটিভ এটা যদি এটা কনসেপ্ট যদি চোৱা যায় হেতু হৈছে 2.5% জাস্ট 2.5 ইন্ডাষ্ট্ৰিয়েল গ্ৰোথ হৈছে যেটো ম্যানুফ্যাকচাৰিং বা আদাৰ সেক্টৰৰ কন্ট্ৰিবিউশনটো যথেষ্ট কমি আহিছে হেতুৰ কাৰণে ইন্ডাষ্ট্ৰিয়েল গ্ৰোথ ৰেটটো 2.5 যেটো নেকি আমাৰ ইণ্ডিয়ান ইকনমিৰ কাৰণে যথেষ্ট সেটবেক আৰু হেতু এটা চ্যালেঞ্জ হিচাপে এতিয়া ইণ্ডিয়ান ইকনমি দেখা দিছে হেতু যিমান সোনকালে পাৰি গভৰ্ণমেণ্টে হেতু ট্ৰেকল ডাউন কৰিব লাগিব কিন্তু ৰিলেটিভলি এগ্ৰিকালচাৰ গ্ৰোথটো 2.5 বাহিছে যেটো ইন্ডাষ্ট্ৰিয়েল গ্ৰোথতকে ৰিলেটিভলি বেটাৰ সো হেতু আমি যথেষ্ট বুলি ক'ব নোৱাৰো যেহেতু কি আমি এগ্ৰিকালচাৰ বেসড হয় গতিকে 2.8 is not that much sufficient to boost our economy so আমি হেখিনিত জাস্ট এগ্ৰিকালচাৰ ইন্ডাষ্ট্ৰিয়েল গ্ৰোথতকে বেছি হৈছে কাৰণে আমি হ্যাপি হোৱাৰ কোনো ৰিজন নাই because if you want to develop or if you want to grow Indian economy to $5 trillion by 2025 then you need to develop all these three sectors I mean agriculture and allied sector as well as industrial growth and services sector then only we can able to achieve that target okay আৰু এটা কথা আপোনালোকক ইয়াতে জনাব বিচাৰিছো হেতু হৈছে these two bar diagrams okay কেনেকৈ হেতু ৰিলেট হৈ আছে ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ যথেষ্ট ভাল হৈছে which is 461.2 ৰিজাৰ্ভ হৈছেগে যথেষ্ট বাঢ়িছে আৰু ইয়াতে পইণ্টটো এটা ক'ব বিচাৰিছো কেনেকৈ বাঢ়িছে যে কাৰেন্ট একাউন্ট বেলেন্স যেটো কাৰেন্ট একাউন্ট ডেফিসিট বুলি আমি কওঁ কাৰেন্ট একাউন্ট ডেফিসিট কেতিয়া হ'ব যেতিয়া ইম্পৰ্ট ইজ গ্ৰেটাৰ দেন এক্সপৰ্ট সো জেনাৰেলি এতিয়া ইণ্ডিয়াৰ কাৰেন্ট একাউন্ট ডেফিসিট টু কমিছে যোনটো 18-19ত 2.1 আছিল হেতু কমি গৈ 19-20ত 1.5 হৈছেগে which is a good sign for Indian economy okay hetu jiman komi ahibo himani foreign exchange reserves to bohar scope thake karon current account balance ot jitu import amount to bahibo then ultimately foreign exchange reserve or ami ehini expenditure maintain koribo lagibo so current account balance jiman balancing ot ahibo himani foreign exchange reserve bahibo jikunu competitive exam or karone hi statistics bur jan monor rakhe etia hu main 2019-20 economic survey ki findings ba ki area focus kora hoise so jodi theme of the economic survey 1920 jodi kwa hoy then that is enable markets promote pro business policies strengthen trust in the economy jiman par marketok enable koribo lagibo jate markete without government intervention jikunu equilibrium jodi create koribo lagile hekhini marketot troji koribo lagibo aru pro business policies hobo lagibo ease of doing business to jotesto bhal hobo lagibo aru one of the most focused area by this time by economic survey is trust okay aru second point jodi hoise hetu wealth creation economic survey 1920 e যথেষ্ট ফোকাস কৰিছে এটা এৰিয়াত ওয়েল ক্ৰিয়েচন আৰু হি ওয়েল ক্ৰিয়েচন টু কিহেতু হ'ব লাগিব এথিক্যালি হ'ব লাগিব কিয় কাৰণে হেতু গভৰ্ণমেণ্টে ফোকাস কৰিছে ওয়েল ক্ৰিয়েচন যেটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই 5 trillion economy কথা কৈ আছে হি 5 trillion economy যদি achieve কৰিব লাগিলে then without wealth creation that is not possible to achieve that 5 trillion economy by 2025 so by improving or by creating wealth only India can able to achieve 5 trillion economy so হেকানে যথেষ্ট পৰে মানে এভাৰ ইকনমিক সাৰ্ভেত ওয়েল ক্ৰিয়েচনৰ কথাটো কোৱা হৈছে আৰু ওয়েল ক্ৰিয়েচন কেনেকৈ হ'ব এটা ইন্টাৰেষ্টিং এটা ফ্যাক্ট এটা আপোনাক জনাব বিচাৰো হেতু হৈছে আডাম স্মিথে যোনখন বুকস 1776 ত পাবলিশ কৰিছিলে এন ইনকুৱাৰী ইনটু ওয়েলথ নামৰ এখন বুকত এটা হাইলাইট কৰিছিল যে কোনকেটা ফ্যাক্টৰৰ কাৰণে ওয়েল ক্ৰিয়েচন হয় আৰু হি ওয়েলথ creationor through the keneke ekhon nation prosper hobo pare so hekhini economic survey ever details discuss korise kyo free market is good for overall development of the nation hetu discuss kora ase aru ekhinte apunalko eta kotha ullekh kori dibo bisaisu kyo Adam Smith free economy advocate কৰিছিল কাৰণ যেতিয়া আপুনি উইদাউট গভৰ্ণমেণ্ট ইন্টাৰভেনশন এটা মাৰ্কেট ফ্ৰী কৰি দিয়া হয় তেতিয়া সাধাৰণতে আমি এজ এন ইন্ডিভিজুৱেল আমি কি বিলিভ কৰো যেতিয়া ইন্ডিভিজুৱেলি গুড পাৰফৰমেন্স কৰো ওভাৰঅল সোসাইটি ডেভেলপ হয় বুলি ভাবা যায় মানে যেতিয়া এজন ইন্ডিভিজুৱেলে নিজৰ স্বাৰ্থ সিদ্ধিৰ কাৰণে বা নিজক ওভাৰঅল ডেভেলপমেন্টৰ কাৰণে কাম কৰা যায় দেন হেতুৱে কি কৰিব ওভাৰঅল সোসাইটি বেনিফিট বা সোসাইটি ডেভেলপমেন্টত হেল্প হয় বুলি আডাম স্মিথে বিলিভ কৰিছিল সো
উইদাউট গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যন যেনেকৈ পাৰি ইণ্ডিভিজুৱেল ডেভেলপমেণ্টৰ কাৰণে কাম কৰিব দিব লাগে আৰু ওৱান অফ দ্য ইম্পৰ্টেণ্ট অফ ইকনমিক চাৰ্ভে 1920 is that India can create well-paid 4 crore jobs by 2025 and 8 crore by 2030 by integrating assemble in India for the world. আৰু prices and inflation inflationৰ ক্ষেত্ৰত অলৰেডি মই কৈছোঁ এটা পজিটিভ ৱেতে আছে এতিয়াও যোনটো 3.7 2018-19ত আছিল এতিয়া বাঢ়ি গৈ 4.1% হৈছেগে 1920 আৰু WPO টো কমিছে য'ত নেকি 4.7 ইন 18-19 1.5 1920ত হৈছেগে চ' এক্সপৰ্টৰ ক্ষেত্ৰত এই নাম্বাৰখিনি যথেষ্ট ইম্পৰ্টেণ্ট কম্পিটিটিভ এক্সামত কেতিয়াবা আপোনালোকক মেটচিং কৰিবৰ কাৰণে দিয়ে টপ এক্সপৰ্ট আইটেমছ কি হয় অ'কে বা একৰ্ডিং টু ইকনমিক চাৰ্ভে 1920 চ' আনচাৰ উইল বি পেট্ৰলিয়াম প্ৰডাক্টছ প্ৰিচিয়াছ ষ্ট'নছ ড্ৰাগ ফৰ্মুলেশ্যনছ বায়'লজিকেল গ'ল্ড এণ্ড আদাৰ প্ৰিচিয়াছ মেটেলছ সেইখিনি মনত ৰাখিব লাগিব আৰু দিছ পইণ্ট so important okay যে আমাৰ ইণ্ডিয়াৰ লাৰ্জ এক্সপৰ্ট ডেষ্টিনেশ্যন এই 2019-20 কোনকেইটা কাণ্ট্ৰিজ হয় অ'কে চ' আনচাৰ উইল বি ইউনাইটেড ষ্টেটছ অফ আমেৰিকা কোনে ফলোত কৰিছে দেট ইজ এণ্ড দেন থাৰ্ডত আছে চাইনা এণ্ড ফ'ৰ্থত আছে হংকং চ' কেতিয়াবা মেটচিঙত আহি যাব পাৰে প্ৰথম আপোনাৰ US দিলে দেন চাইনা দিলে দেন হংকং দিলে ন' ক্ৰনলজিটো কি হ'ব ইউনাইটেড ষ্টেটছ US দেন UAE চাইনা এণ্ড হংকং সেই ক্ৰনলজিটো মনত ৰাখিব লাগিব ফিস্কেল ডেভেলপমেণ্টৰ ক্ষেত্ৰত ৰেভিনিউ ৰিচিপ্টটো যথেষ্ট হাই বুলি এভাৰ ইকনমিক চাৰ্ভে হাইলাইট কৰিছে আৰু সেইটো কিহৰ থ্ৰু দি আহিছে নন টেক্স ৰেভিনিউৰ পৰা অ'কে আৰু এটা গুৰুত্বপূৰ্ণ ফেক্টছ এটা হাইলাইট কৰিছে সেইটো যে নিউ ফাৰ্ম ক্ৰিয়েশ্যন ইন ইণ্ডিয়া ইনক্ৰিজ ড্ৰামেটিকেলি চিন্স 2014ৰ পিছত ইণ্ডিয়াত যিটো নিউ ফাৰ্ম ক্ৰিয়েশ্যন সেইটো যথেষ্ট হৈছে বুলি এভাৰ ইকনমিক চাৰ্ভে হাইলাইট কৰিছে যোনটো 1.24 লাখ new farms created in 2018 in comparison to 2014 which was just 70,000 and now it increased to 1.24 lakh which is about 80% or already koisu the ever economic survey got focus korise wealth creation or doing business report hetue India one of the 10 economies hoy jun improve korise kihon business doing or khetrot so আৰু এটা কথা ইকনমিক চাৰ্ভে এবাৰ ফ'কাছ কৰিছে সেইটো হৈছে হিষ্টৰিকেল কিছুমান বেকগ্ৰাউণ্ড দিব বিচাৰে যে হিষ্টৰিকেলি ইণ্ডিয়াৰ ইকনমিক পজিশ্যনটো কেনেকুৱা আছিলে অ'কে আৰু মেডিচিন 2007ত অলৰেডি মেডিচিন এটা কথা জাৰ্নেলত পাব্লিছ কৰিছে যে বা হাইলাইট কৰিছে যে যোনটো 3/4 অফ নন ইকনমিক হিষ্ট্ৰী ইণ্ডিয়া হেজ বিন ডমিনেণ্ট ইকনমিক পাৱাৰ গ্ল'বেলি আৰু সেইটোত কিহে হেল্প কৰিছিল ইনভিজিবল হেণ্ড অফ মাৰ্কেট আৰু এই ইনভিজিবল হেণ্ড অফ মাৰ্কেট প্ৰথম সেই কনচেপ্টটো ডিছকাছ টাৰ্মটো ইউজ কৰিছিলে আডাম স্মিথে অ'কে ইয়াতে ইনভিজিবল হেণ্ড বুলি সেইখিনি মিন কৰিছে যিকোনো মাৰ্কেট যদি ইকুইলিব্ৰিয়াম হৈ থাকিব লাগিলে বেলেঞ্চিং হৈ থাকিব লাগিলে বা ভাৰসাম্য হৈ থাকিব লাগিলে দেন কিছুমান এনেকুৱা আনঅবজাৰ্ভেবল এলিমেণ্টছ থাকে যোনে ইকনমিটো বেলেঞ্চিং কৰি ৰাখে ঠিক আছে চ' সেই সেইবোৰৰ ওপৰত এইবাৰ ইকনমিক চাৰ্ভে গুৰুত্ব দিছে যোনবোৰে ইকনমিক বেলেঞ্চিঙৰ ক্ষেত্ৰত ইনভিজিবল হেণ্ড অফ মাৰ্কেটে এটা পজিটিভ ৰোল প্লে কৰিব আৰু সেইটোক কি ছাপৰ্ট কৰিব ডেট উইল ছাপৰ্টেড বাই দ্য ছাপৰ্ট অফ হেণ্ড অফ ট্ৰাষ্ট অ'কে আৰু এইবাৰ চাৰ্ভে আৰু এটা কথা উনুকিয়াই দিছে বা ক্লিয়াৰলি শ্ব' কৰিছে যে যোনকেইটা ছেক্টৰ 1991ত লিবাৰেলাইজ কৰা হৈছিলে সেইবোৰৰ যিটো গ্ৰ'থ দেট ইজ ছিগনিফিকেণ্টলি ফাষ্টাৰ দেন those that remain closed যোনবোৰক অপেন কৰা নাছিলে so government intervention often lead to unintended consequences such as price increases compared to market data unregulated so government যেতিয়া interfere কৰে such as we can give an example of loan waiver okay loan waiver ফলত যিখিনি non performing asset create হয় it means government intervention so সেইবোৰ হোৱাৰ ফলত আমাৰ যিটো টেক্স বাঢ়িব লগা হ'ব পাৰে বা বেংকত যিটো NPA বাঢ়িছে সেইবোৰ কিহৰ কাৰণে হয় গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যনৰ কাৰণে যদি মাৰ্কেট ফৰ্চেছক যদি অট'মেটিকেলি যদি কাৰেকশ্যন কৰিব দিয়া হয় উইদাউট গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যন দেন আনইণ্টেণ্ডেড যিটো কনচিকুৱেঞ্চেছ সেইবোৰ সাধাৰণতে এপিয়াৰ নহয় চ' মেকিং ইণ্ডিয়া 5 ট্ৰিলিয়ন ইকনমি সেইটো কেনেকৈ কৰিব বাই প্ৰমোটিং business policies. World Bank doing business ranking or khetrot India jumps up 79 position in World Bank, improving from 142 in 2014 to 63 position in 2019. So 79 position since 2014 to 2019 jump korise kune India. Kihor khetrot doing business or khetrot.
ঠিক আছে হেতু মনত ৰাখিব ইণ্ডিয়াৰ বিজনেছ ডুইঙৰ ক্ষেত্ৰত ৰেংক কিমান 63 আৰু সেইখিনি কোনটো সেক্টৰত আমাৰ ইণ্ডিয়াই ডুইং বিজনেছৰ ক্ষেত্ৰত ৰিফৰ্ম আনিছে সেইখিনি ফিগাৰছ দিয়া আছে আপোনালোকে এটা চাই ল'ব আৰু অলৰেডি মই কৈছো যিটো নিউ ফাৰ্ম ক্ৰিয়েচনৰ ক্ষেত্ৰত থাৰ্ড ৰেংক হয় ইণ্ডিয়াৰ ঠিক আছে হেতু মনত ৰাখিব নিউ ফাৰ্ম ক্ৰিয়েচনৰ ক্ষেত্ৰত অল ওভাৰ ৱৰ্ল্ডত ইণ্ডিয়াৰ ৰেংক কিমান থাৰ্ড আৰু যদি পাৰ্চেন্টেজ ওয়াইজ যদি চোৱা যায় 3.8% আছিলে 2006 to 2014 নিউ ফাৰ্মছ ক্ৰিয়েচনৰ ক্ষেত্ৰত 14 to 18 ত কিমান হলকে 12.2% আৰু ম্যানুফ্যাকচাৰিং এগ্ৰিকালচাৰ বা ইনফ্ৰাষ্ট্ৰাকচাৰতকে সাৰ্ভিস সেক্টৰ ফাৰ্ম ক্ৰিয়েচনত যথেষ্ট এডভান্সড এন্টাৰপ্ৰেনিউৰিয়েল এক্টিভিটি কোনকেটা ষ্টেজত হাই দিল্লী ওকে ইউনিয়ন টেৰিটৰি হিচাপে দিল্লী আহিব পাৰে আৰু নৰ্থ ইষ্টৰ আটাইতকৈ এন্টাৰপ্ৰেনিউৰিয়েল এক্টিভিটি হাইয়েষ্ট কোনখন ষ্টেট দেন মিজোৰাম ওকে নৰ্থ ইষ্ট বুলি আহিব পাৰে সো সেই ধৰণে আপোনালোকে মনত ৰাখিব এণ্ড এন্টাৰপ্ৰেনিউৰিয়েল এক্টিভিটি ইন মেনুফেকচাৰিং সেক্টৰ হাইয়েষ্ট ইন গুজৰাট মেঘালয় পণ্ডিচেৰী Punjab and Rajasthan. So, yet a key question আহিব পাৰে North East কোনখন state entrepreneurial activity in manufacturing sector performance ভাল then answer will be Meghalaya. Okay, and jinbur new firms established হৈছে they are in heterogeneous nature. Okay, মানে সামঞ্জস্য নাই বেলেগ new firms start হৈছে homogeneous হলে হিটোৱে হিটোৰ লগত সম্পৰ্ক আছে বা something similarity আছে but heterogeneous means there is no similarity among the firms and 2.62 crore new jobs created economic survey মতে 2.62 new job created হৈছে between 2011 and 17-18 and at a fact this economic survey হেতু হৈছে India becomes second largest emerging green bond market after China. World jodi now kunkhon country largest emerging green bond market then answer will be China then second ki kun ase then your answer will be India. Already mo discuss korisu je forex reserve khetrot India kiman advance hoy goise hetu hoise bortoman 461 billion jintu eniki amar POP balance of payment position to improve korise aru current account deficit decline korise aru FDI inflows hoise overseas remittance বাহিছে Thank you for watching